উজনিলৈ নগাঁৱৰ মাছ প্ৰেৰণত নিষেধাজ্ঞা। বুধবাৰে নগাঁৱৰ পৰা শিৱসাগৰ চহৰলৈ অহা নাই মাছ। মঙলবাৰে তিনিখন গাড়ীত 12 কুইণ্টল নগাঁৱৰ মাছ অনা হৈছিল শিৱসাগৰলৈ, কিন্তু শিৱসাগৰ কেন্দ্ৰীয় বজাৰলৈ বুধবাৰে নাহিল নগাঁৱৰ মাছৰ এখনো বাহন। আজি শিৱসাগৰলৈ নগাঁৱৰ পৰা এখনো মাছৰ গাড়ী অহা নাই, অৰ্থাৎ 1 কুইণ্টেলো মাছো নগাঁৱৰ পৰা শিৱসাগৰ চহৰলৈ আজি আমদানি কৰা হোৱা নাই, বন্ধ ৰাখিছে। এফালে মিয়াক শিৱসাগৰ উজনি এৰাৰ ডেডলাইন, আনফালে নগাঁৱৰ একাংশ মাছ বেপাৰীৰ ফটোৱা, তাৰ মাজতে শিৱসাগৰৰ কেন্দ্ৰীয় বজাৰত মাছৰ যোগানক লৈ মিশ্ৰিত প্ৰতিক্ৰিয়া। একাংশ গ্ৰাহক বেপাৰীৰ মতে আলোচনাৰ মাজেৰে বিষয়টো সমাধান কৰিব লাগে, নগাঁৱৰ মাছ নাহিলে মাছৰ বজাৰত হ'ব পাৰে অসুবিধা। ইয়াৰ প্ৰভাৱটো তৎকালীনভাৱে আমাৰো ইয়াত বহুত ব্যৱসায়ী আছে, আমাৰ ব্যৱসায়ীখিনি অলপ প্ৰব্লেম হ'ব, এই ভিত্তিটোৰ ওপৰত আলোচনা কৰি সমস্যাখিনি সমাধান কৰিব লাগে। ইয়াৰ বিপৰীতে একাংশ লোকেল মাছ বেপাৰীৰ মতে নগাঁৱৰ মাছ নাহিলে স্থানীয় মাছ বেপাৰীৰ হ'ব লাভ, প্ৰয়োজনীয় চাহিদা তেওঁলোকে পূৰণ কৰিব নোৱাৰাকৈ যেতিয়া মাছ নাহিব তেতিয়া নিশ্চিতভাৱে আমাৰ ল'ৰা ছোৱালীবোৰ ওলাই আহিব এই ক্ষেত্ৰত, আৰু এই ক্ষেত্ৰত খালি চৰকাৰৰ সহযোগিতাটো আমি একান্তই কামনা কৰোঁ। আনহাতে খিলঞ্জীয়াৰ সুৰক্ষাৰ সংগ্ৰামৰ সৈতে নগাঁৱৰ মাছ বেপাৰীৰ নিষেধাজ্ঞাৰ কোনো সম্পৰ্ক নাই বুলি স্পষ্ট কৰি দিলে আন্দোলনকাৰী সংগঠনৰ নেতাই। আমাৰ যুঁজখন কোনো হিন্দু মুছলমানক লৈ নাছিলে, কোনো ব্যৱসায় কেন্দ্ৰিক নাছিলে, আমাৰ যুঁজখন আছিলে খিলঞ্জীয়া আৰু অখিলঞ্জীয়াৰ মাজত হোৱা যুঁজ। নগাঁৱৰ ব্যৱসায়ী সংস্থাই আচলতে অখিলঞ্জীয়াৰ পৰিচয় দি তেখেতলোকে শিৱসাগৰৰ লগতে উজনিৰ কেইখনমান জিলালৈ আচলতে মৎস্য পঠিওৱাৰ ব্যৱস্থাটো বন্ধ কৰিছিলে। মৎস্য অৱৰোধৰ মাজতে উজনিৰ একাংশ মীনপালকে দেখিছে নতুন আশা, নগাঁৱৰ মাছ নাহিলে স্থানীয় মীনপালক আৰু মাছ বেপাৰী লাভান্বিত হ'ব বুলি আশা কৰিছে মৰিয়নিৰ মীনপালকে। কোনো প্ৰভাৱ নপৰে, এভেইলেবল হৈ আছে মাছ, এতিয়া কাকডোঙাৰ পৰা আৰম্ভ কৰি এইফালে আপোনাৰ একদম দিচাংমুখলৈকে যিমান মাছ আছে চব ইয়াতে আহে, সেইটো কাৰণে ভালেই হৈছে, আমাৰ ইয়াত লোকেলটো অকণমান চেলিং হ'ব। নগাঁও মাছটো বন্ধ হ'লে ভালেই হ'ব, আমাৰ লোকেল মাছৰ যিটো দাম আছে সেইটো মূল্যটো বেছি হ'ব, অলপ আমাৰ ঘৰুৱা বেপাৰীখিনিয়ে অলপ দাম পাব। একেসময়তে নগাঁৱৰ মীনপালকে আৰু বেপাৰীয়ে ৰাসায়নিক দ্ৰব্যৰে পালন কৰা মাছ স্বাস্থ্যকৰ নহয় বুলিও দাবী কৰিছে উজনিৰ বহু মীনপালকে। নগাঁৱৰ মাছত ইউৰিয়াৰ লগতে মাছ পিছল হ'বৰ বাবে কাপোৰ ধোৱা ডিটাৰজেণ্ট পাউডাৰো ব্যৱহাৰ কৰে বুলি কৰিছে অভিযোগ। মেডিচিন দিয়া মাছ, এইটো ইউৰিয়াটো পুৰা বেছি দিয়ে। আপুনি যদি ফ্ৰাই কৰে মাছটো চামনিৰ সৈতে উঠি আহিব, চাপটো দিয়া মাছটো পিছল হ'ব কাৰণ, আৰু ইউৰিয়াটো দিয়ে মাছটো যেতিয়া আপোনাৰ তাত থাকে ডাঙৰ হ'ব কাৰণ তাত এটা খেলাই হয়, সেই খেলাইটো মাছটোৱে খাই ডাঙৰ হয়। মাছক লৈ নগাঁও শিৱসাগৰৰ মাজত যুঁজ বাগৰ চলি থকাৰ মাজতে উজনি অসমলৈ মাছ যোগানৰ বাবে সাজু হৈছে মঙলদৈ খিলঞ্জীয়া যুৱকসকল। কেৱল উজনি অসমেই নহয়, প্ৰয়োজনত নামনি অসমতো বজাৰ দখল কৰিবলৈ সাজু এওঁলোক। মঙলদৈৰ শতাধিক যুৱকে দৰঙৰ বিভিন্ন প্ৰান্তৰ পুখুৰীসমূহত মৎস্য পালন কৰি আহিছে, চৰকাৰী সুবিধা পালে অসমৰ বিভিন্ন প্ৰান্তলৈ মাছ ৰপ্তানি কৰিবলৈ সাজু বুলি ক'লে মৎস্য পালকসকলে। গুৱাহাটীলৈ আমাৰ প্ৰতিদিনে ৰপ্তানি কৰা হয়, আমাৰ প্ৰয়োজন হ'লে উজনিলৈ আমি মাছ ছাপ্লাই দিবলৈ আমি প্ৰস্তুত আছোঁ। মিয়া দালাল শ্ৰেণীখিনিৰ কাৰণে আমাৰ এই যুৱকখিনিক মানে অলপ আগভেটা দিয়াৰ দৰে তেনেকুৱা হৈ আছে, নিশ্চয় আমি উপকৃত হ'ম আৰু চৰকাৰক আহ্বান জনাম যে আমাৰ অসমীয়া যুৱক যাতে আৰু ওলাই আহে। মঙলদৈৰ পৰা নৱজ্যোতি মহন্ত, মৰিয়নীৰ পৰা জ্যোতিপ্ৰসাদ গগৈ আৰু শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।